দুবিছে আদানি, মসিছে জালিয়াতি। উইকিপিডিয়াত আদানিৰ গোপন এজেণ্ট, জালিয়াতিৰ তথ্য মসিছে গোপন এজেণ্টে। আদানিৰ জালিয়াতিৰ তথ্য মসিছে কোনো গোপন এজেণ্টে। হিন্ডেনবাৰ্গৰ ৰিচাৰ্চৰ প্ৰতিবেদনৰ পাছত গৌতম আদানিৰ বিৰুদ্ধে উত্থাপিত জালিয়াতিৰ তথ্য সন্নিৱিষ্ট হৈছিল উইকিপিডিয়াত। বিগত 25 জানুৱাৰীত হিন্ডেনবাৰ্গৰ ৰিচাৰ্চৰ প্ৰতিবেদনৰ পাছত আদানিৰ সাম্ৰাজ্যত সৃষ্টি হোৱা সহনীয়া অব্যাহত আছে। এটাৰ পাছত আন এটা সংকটে জুমুৰি দি ধৰিছে গৌতম আদানীক। সকলো তথ্যই সন্নিৱিষ্ট হৈছিল উইকিপিডিয়াত, কিন্তু উইকিপিডিয়াৰ পৰা আদানীৰ কৰ্মচাৰীয়ে জালিয়াতিৰ তথ্য মচি পেলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। উইকিপিডিয়াৰ নিজৰ সংবাদ পত্ৰত সন্নিৱিষ্ট তথ্য অনুসৰি আদানী গ্ৰুপৰ জনসম্পৰ্ক বিভাগৰ কৰ্মচাৰীয়ে উইকিপিডিয়াত সোমাই আদানীৰ জালিয়াতি সম্পৰ্কীয় তথ্যসমূহ সম্পাদনা কৰিছে। উইকিপিডিয়াৰ সংবাদ পত্ৰত উল্লেখ কৰা অনুসৰি 40তকৈও অধিক ছদ্মবেশী লোক অথবা অঘোষিত সম্পাদকে আদানীৰ সম্পৰ্কীয় 9টা প্ৰবন্ধ সম্পাদনা কৰিছে। ইয়াৰ বাহিৰেও এইসকল লোকে এনে প্ৰবন্ধ সংযোগ কৰিছে যিবোৰ নিৰপেক্ষ নহয়। এনে এজন ছদ্মবেশী লোকে কোম্পানীৰ IP এড্ৰেছ ব্যৱহাৰ কৰি আদানী গ্ৰুপ সম্পৰ্কীয় এটা প্ৰবন্ধ সম্পূৰ্ণৰূপে সম্পাদনা কৰিছে। উইকিপিডিয়াৰ মতে গৌতম আদানীৰ সম্পৰ্কীয় তথ্য 25টা ভুৱা একাউণ্টেৰে সম্পাদনা কৰা হৈছে। একেদৰে আদানী গোট সম্পৰ্কীয় তথ্য 22টা ভুৱা একাউণ্টেৰে সম্পাদনা কৰা হৈছে। উইকিপিডিয়াই এই গুৰুতৰ অভিযোগ উত্থাপন কৰাৰ পাছতেই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে হিন্ডেনবাৰ্গ ৰিচাৰ্চৰ প্ৰতিষ্ঠাপক নাথান এণ্ডাৰছনে। উইকিপিডিয়াৰ বাতৰি পোষ্ট কৰি নাথান এণ্ডাৰছনে লিখিছে, এই বাতৰিয়ে প্ৰমাণ কৰিছে যে আদানীয়ে ধন দি মানুহ নিয়োগ কৰি উইকিপিডিয়াত জালিয়াতি কৰিছে। উইকিপিডিয়াৰ এই বাতৰিয়ে এতিয়া গৌতম আদানীক ঠেলি দিছে এক নতুন বিতৰ্কৰ মাজলৈ। হিন্ডেনবাৰ্গ ৰিচাৰ্চৰ প্ৰতিবেদনৰ পাছত শ্বেয়াৰ বজাৰত এতিয়াও আদানীৰ শ্বেয়াৰত স্থিৰতা উভতি অহা নাই। এতিয়ালৈকে $132 বিলিয়ন লোকচানৰ সন্মুখীন হৈছে গৌতম আদানী। টকাৰ হিচাপত এয়া হ'ব 10,000 কোটি টকা। ইফালে বিশ্বাসযোগ্যতা ঘূৰাই আনিবলৈ গৌতম আদানীয়ে এতিয়া আগতীয়াকৈ ঋণ ঘূৰাই দিবলৈ আৰম্ভ কৰিছে। বিদেশৰ পৰা আদানীৰ কোম্পানীত বিনিয়োগ হোৱা মুঠ 66,254 কোটি টকাৰ ঋণ ঘূৰাই দিয়াৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে গৌতম আদানীয়ে। কিন্তু তাৰ পাছতো বিতৰ্কই লগ এৰা নাই গৌতম আদানীৰ। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।